দেশজুৰি পেট্ৰপণ্যৰ মূল্য বৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদৰ পিছত 5 টকাকৈ হ্ৰাস পাইছে পেট্ৰল ডিজেলৰ দাম। আজি কেন্দ্ৰীয় চৰকাৰে প্ৰতি লিটাৰ পেট্ৰল ডিজেলৰ দাম হ্ৰাস কৰিছে 2.5 টকাকৈ আৰু ইয়াৰ লগে লগে অসম চৰকাৰে হ্ৰাস কৰিছে 2.5 টকা। ইয়াৰ লগে লগে অসমত প্ৰতি লিটাৰত 5 টকাকৈ হ্ৰাস পাইছে পেট্ৰল ডিজেলৰ দাম। আৰু এই সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ মন্তব্য শুনো আহক। আপোনালোকে গম পাইছে ভাৰত চৰকাৰে 2.5 টকাকৈ কমাইছে আৰু আমি 2.5 টকাকৈ কমোৱাৰ সিদ্ধান্ত ইতিমধ্যে লৈছোঁ। গতিকে আমাৰ লক্ষ্য হৈছে যে অসমৰ লগতে ভাৰতবৰ্ষৰ জনগণক সকলো দিশৰ পৰা সকাহ দিয়া, সহযোগিতা আগবঢ়োৱা। গতিকে আমাৰ দৃঢ় বিশ্বাস জনসাধাৰণে গোটেই বিষয়টোত আন্তৰিকতাৰে সহযোগিতা আগবঢ়াব। আজি মাজনিশা 12 বজাৰ পৰা এই নতুন নিৰীখ প্ৰযোজ্য হ'ব।